Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া ৰাতিপুৱাতে আজি বজাৰলৈ যাব লৈছো। কোনো দিনে মই ৰাতিপুৱা বজাৰ কৰিব গৈ পোৱা নাই, কিন্তু আজি ৰাতিপুৱাতে যাবলগীয়া হৈছে কিয়নো বেলেগ মানুহেতো সন্ধিয়া সময়তে বা মাছ মাংস আনে, কিন্তু যি মাহঁতে কয় প্ৰেগনেঞ্চি টাইমত সন্ধিয়া সময়ত মাছ মাংস আনিব নাপায়, সেইটো কাৰণে ৰাতিপুৱাতে যাবলৈ লৈছো। মানে মই যিহেতু কম্পিউটাৰ চেণ্টাৰৰ পৰা ওলাওঁতে সন্ধিয়া 6টা বাজে, তো 6টা বজাত মাছ আনিব নাপায় বুলি কৈছে, মানে সন্ধিয়া মাছ মাংস আনিব নাপায় বুলি কৈছে, আৰু সেইটো কাৰণে মানে কি সন্ধিয়া আনিব বিচৰা নাই, সেইকাৰণে আজি ৰাতিপুৱাতে মাছ আনিব যাওঁ। আৰু মাছ বুলি নহয়, আৰু কিবা কিবি বজাৰ কৰা কাম আছে, সেইখিনিও কৰি মেলি আহিম। তো এতিয়া গৈ আছোঁ বজাৰলৈ। ইমান ৰ'দ ওলাইছে, একেবাৰে যাব মন নাই, এনেকৈ যাম আৰু মানে কাপোৰযোৰ পিন্ধিছোঁ আৰু বাকী একো কৰা নাই, এনেকৈ গৈ পটককৈ মাছখিনি লৈ আহোঁ। মাছৰ বজাৰখনতো আমাৰ ৰুমৰ ওচৰতে, 5 মিনিটো নালাগে যাবলৈ মায়ে বজাৰলৈ, মাছৰ বজাৰলৈ। কিন্তু হ'লেও মানে 5 মিনিট নালাগিলেও মানে এনেকুৱা ৰ'দ ওলাইছে, যাব মন নাযায়। তথাপি উপায় নাই, গৈ পিনে খোৱা ফল মূলবোৰো শেষ হৈছে, সেয়াও বজাৰ কৰিব লাগে। আৰু কি বজাৰ কৰোঁ আপোনালোকক দেখাম বাৰু, তো সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব। এতিয়া যাওঁ বজাৰ কৰিবলৈ, জল্দি বজাৰ কৰি মাছ লৈ আহোঁ, আৰু কি ফল মূল আৰু কিবা কিবি শাক চব্জি লৈ আহোঁ, সেইখিনি লৈ পেলাই আহোঁ, বনাই মেলি খাই আকৌ কম্পিউটাৰ চেণ্টাৰ যাবলৈ আছে, যিহেতু ডিউটিত যাব লাগিব সেইকাৰণে। তো এতিয়া ওলাই আহিছোঁ ছাতি লৈ। এবাৰ যে কিয় ইমান ৰ'দ দিছে, বহুত বেছি ৰ'দ দিছে। তো জল্দি বজাৰখিনি লৈ আহোঁ, কি লাগে যিখিনি প্ৰয়োজন জল্দি লৈ আহোঁ। এতিয়া মই পালোহিয়ে বজাৰ, মাছৰ বজাৰত সোমাওঁ আৰু চব্জি তব্জি কি লওঁ চাওঁ। তো এইপিনে বজাৰ পালোহি। মাছৰ বজাৰ পাই গ'লোঁ, এতিয়া মাছ লৈ লওঁ মই। এয়া মাছকে লৈ লৈছোঁ মই। এতিয়া দোকানীয়ে মই লোৱা মাছখিনি বাছি আছে, আৰু আজিকালিতো মাছ দোকানীয়ে বাছিয়ে দিয়ে, আৰু ঘৰত যেনিবা বছৰৰ কাৰণে সুবিধাও নাই, ঘৰত গৈ ধুই মেলি ফ্ৰাইহে কৰিব লাগে খালি। আৰু এতিয়া বজাৰ কৰি মেলি ঘৰলৈ আহি আছোঁ, আৰু এয়া চাওক নাৰিকল লৈ আহিছোঁ। ইমান ডাঙৰ নাৰিকল, মই যেন ফাৰ্ষ্ট টাইম দেখিছোঁ ইমান ডাঙৰ নাৰিকল, আৰু দাঙিবই পৰাগৈ নাই মই এতিয়া। তো এতিয়া বজাৰৰ পৰা আহি পালোঁ, বজাৰ চজাৰ লৈ মেলি আহি পালোঁ। ইমান গৰম লাগিছে, আহি পাই পূৰা পানী খাই দিছোঁ। আৰু জল্দি এতিয়া ভাতকেইটা যি বনাব লাগে বনাই লওঁ, বনাই মেলি গা ধুই আকৌ ভাত খাই কম্পিউটাৰ চেণ্টাৰত যাম। এতিয়া বেক কেমেৰা কৰি দেখাই দিছোঁ মই কি আনিছোঁ। এয়া নাৰিকলটো আনিছোঁ, নাৰিকলটো আপোনালোকক দেখাইছোৱে বাৰু। এইপিনে আনিলোঁ এয়া বেদনা, আপেল, আৰু এইপিনে আনিছোঁ মূলা শাক আনিছোঁ। মূলা শাক মাছ দি বনাম। বেছি বস্তুৰ দাম হৈছে, 2 মুঠাত 20 টকা লৈছে, 1 মুঠাত 10 টকাকৈ লৈছে মূলা শাক। আৰু পালেং শাক পালে পালেং শাকো লৈ আহিম, যিহেতু আইৰণৰ কাৰণে ভাল মূলা শাক আৰু পালেং শাক, সেইকাৰণে। তো পালেং শাক পোৱা নাই যিহেতু মূলা শাককে লৈ আহিলোঁ 2 মুঠা। তাৰপিছত আনিলোঁ ঔটেঙা এটা আনিছোঁ, এইটো সৰু ঔটেঙাটোতে লৈছে 5 টকা। তো এইটো ঔটেঙা দাইলত দি খাবলৈ আনিছোঁ। তাৰপিছত আনিছোঁ নেমু 4টা নেমুতেই 20 টকা লৈছে। বহুত বেছি দাম বাঢ়িছে বস্তুৰ। আৰু এইপিনে আনিছোঁ গাখীৰ আৰু চাউল। তো ইমানখিনিয়ে বজাৰ কৰিলোঁ। এইপিনে এয়া মাছ ফ্ৰাই কৰি আছোঁ, এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ। তাৰপিছত এইপিনে শাক কাটি ৰেডি কৰি থৈ দিছোঁ, শাকৰ লগত বনাম, মূলা শাকৰ লগত। আৰু পালেং শাক পালে পালেং শাকো খোৱাটো ভাল, তো শাক বস্তুটো ভালেই হয়। এনেই মাছ ফ্ৰাই কৰি আছোঁ, মাছৰ লগত বনাম মূলা শাক। তো এতিয়া মাছখিনি ফ্ৰাই কৰি লওঁ। এতিয়া মাছখিনি ফ্ৰাই কৰি হৈ গ'ল, নমাই থ'লোঁ। আৰু এইপিনে শাক ভাজি আছোঁ। শাকখিনি ভাজি হ'লে মানে কি এয়া পানী শাকখিনিৰ পৰা ওলাইছে, পানীখিনি শুহি গ'লে ইয়াৰ লগত মানে কি আদা দি দিম। এতিয়া শাকৰ পানীখিনি শুহি গৈছে, আৰু মই তাৰ লগত দি দিম এয়া আদা পিচি দি দিছোঁ। শাক আৰু মাছৰ জোলৰ লগত যেতিয়া আদা পিচি দিয়া যায় বহুত ধুনীয়া লাগে, বহুত টেষ্টি হয় আদাৰ গোন্ধটো খাবলৈ। তো গতিকে আদাখিনি এতিয়া আদাখিনি দি দিলোঁ, আৰু অকণমান সময় ভাজিম। ভাজাৰ পিছত যেতিয়া একদম ভাজিৰ পৰা খাব পৰা হ'ব, তেতিয়া গৰম পানী দি পেলাই তাৰ লগত মাছ দি আৰু উতলিলে নমাই দিম। এয়া শাকখিনি তেতিয়া গৰম পানী দি দিলোঁ। আদা দিয়াৰ পিছত অলপ সময় ভালকৈ ভাজি ল'লোঁ, আদাখিনি যাতে শাকৰ লগত মিক্স হৈ যায় তেনেকৈ ভাজি ল'লোঁ। আৰু এতিয়া গৰম পানী দি দিছোঁ। এয়া লাহে উতলিবলৈ লৈছে, আৰু উতলাৰ লগে লগে মাছ দি দিম, আৰু ঢাকোন লগাই দি দিম। আৰু
অকণমান পানীখিনি কমিলে মানে কি ইমান বেছি পানী নাৰাখোঁ, পানীখিনি কমিলে নমাই দিম। এয়া এতিয়া গেছটো নমাই দিলোঁ, ৰেডি হৈ গ'ল শাকৰ তৰকাৰী। তো ইমানখিনিতো পানী লাগিবই, বেছি পানী শুহি গ'লেও ভাল নালাগিব। আৰু ইমান ধুনীয়া আদাৰ গোন্ধ আহি আছে। এনেধৰণে যদি আপোনালোকে খাই পোৱা নাই, মূলা শাকৰ লগত মাছ দি আদা পিচি খাব, একদম চিম্পুল আৰু ভাল লাগে এনেকৈ খাই, শৰীৰৰ কাৰণেও ভাল, বেলেগ যিহেতু মছলা পাতি দিয়া নহয়। গতিকে আশা কৰিছোঁ আজিৰ ৰেচিপিটো চাই আপোনালোকে ভাল পালে। ইমানখিনি আছিল আজিৰ ৰেচিপিটো। এইপিনে অকণমান বনাইছোঁ ভেদাইলতা আৰু মাছ দি জোল বনাইছোঁ, আৰু ভেদাইলতা মই বৰাও বনাইছিলোঁ। এয়া এটাহে আছে এতিয়া, বাকী মই খালোঁ আৰু দুটামান ঘৰলৈও থৈছোঁ। গতিকে এটা ভাতৰ লগত খাবলৈ ৰাখিছোঁ এইটো, সেইকাৰণে এইটো কেৰাহীত ৰাখিছোঁ, আৰু বাকীকেইটা মই ঘৰলৈ দিবলৈ থৈছোঁ আমাৰ মাহঁতলৈ, কিয়নো মায়ে ভেদাইলতা পাতখিনি দি পঠাইছিলে। সেইকাৰণে ভেদাইলতা পাতখিনি মই ধুনীয়াকৈ মিক্সিত জলকীয়া আৰু নহৰু চব মিক্স কৰি পিচি আধা মই বৰা বনালোঁ, আটা মিক্স কৰি সানি পেলাই তেলত দি বৰা বনালোঁ, আৰু নৰসিংহ পাত আৰু ভেদাইলতা দুইখিনি মিক্স কৰি পিচি নহৰু আৰু জলকীয়া মিক্স কৰি চব একেলগে পিচিছোঁ, পিচি পেলাই অলপ জোল বনাইছোঁ মাছ দি পেলাই। এইখিনি খাবলৈ বহুত টেষ্টি হৈছে, অকণমান টেষ্ট কৰি চাইছিলোঁ মই। গতিকে এতিয়া গোটেইখিনি বনাই কৰি ৰেডি হৈ গ'ল যিহেতু, খাবলৈ আৰম্ভ কৰোঁ। ভেদাইলতা জোল আৰু মাছ, আৰু এইপিনে ভেদাইলতা বৰা, বাকীকেইটা মই টিফিনত ভৰাই ৰাখিছোঁ মাহঁতক দিবলৈ, আৰু মই দুটা বনাই থাকোঁতে খালোঁ, আৰু এটা মোৰ কাৰণে ৰাখিছোঁ। 7টামানহে হৈছিলে অৱশ্যে বৰা, বাকীখিনি যিহেতু আধা ভেদাইলতা পাত মই নৰসিংহ পাত মিক্স কৰি জোল বনালোঁ, তাৰ কাৰণে 7টাহে বৰা হৈছিলে। গতিকে ভাগ কৰিলোঁ আৰু এনেধৰণে কেতিয়াবা বনাই খাব লাগে, কাৰণ ভেদাইলতা পাত, নৰসিংহ পাত, মানিমুনি পাত এইবোৰ মিক্স কৰি জোল বনাই খাব লাগে কেতিয়াবা পেটৰ কাৰণে বহুত ভাল হয় যিহেতু। গতিকে মোৰ মন গ'ল, সেইকাৰণে আজি বনালোঁ। এতিয়া খাবলৈ লওঁ। তো এতিয়া চবখিনি বনাই মেলি হৈ গ'ল। আপোনালোকে দেখিলে এই ড্ৰেছতহে বনালোঁ মই, কাৰণ ড্ৰেছ চেঞ্জ কৰি থাকিলে আৰু গা ধুইহে বেলেগ ড্ৰেছ পিন্ধিব মন যাব, যিহে ঘামি আছোঁ। গতিকে এইযোৰ ড্ৰেছতে মই বনাই মেলি ৰেডি কৰি ল'লোঁ। এতিয়া গাটো ধুই আহোঁ, গাটো ধুই খাই মেলি বেলেগ এযোৰ ড্ৰেছ পিন্ধি কম্পিউটাৰ চেণ্টাৰত যাম, আৰু মানে ইমান গৰম পৰিছে, ভাবিব নোৱাৰা গৰম দিছে মানে আৰু। তো সেইখিনিয়ে, আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে। যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো লাইক কৰিব, আৰু আপোনালোকৰ ফ্ৰেণ্ডলৈ ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব, যাতে তেওঁলোকেও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, আৰু মই যাতে আপোনালোকৰ জৰিয়তে যাতে আগবাঢ়ি যোৱাত সহায় পাওঁ। তো সিমানখিনি, ভিডিঅ'টো চোৱাৰ বাবে বহুত ধন্যবাদ। আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ। বাই বাই। মই এতিয়া যাওঁ ভাত চাত খাই মেলি গা ধুই কম্পিউটাৰ চেণ্টাৰত। নেক্সট ভিডিঅ'ত লগ পাই আছোঁ। বাই বাই।